নমস্কাৰ, স্বাগতম জনাইছোঁ ডিজিটেল ফেক্টৰ অন্য এটা ভিডিঅ'লৈ। পোনপ্ৰথমতে আপোনালোকক সকলোলৈ দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল। আৰু আজি আপোনালোকৰ কাৰণে মই লৈ আহিছোঁ ভাৰতৰ 10গৰাকী ধনী বলিউড এক্ট্ৰেছৰ বিষয়ে। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে, 10গৰাকী এনেকুৱা ধনী এক্ট্ৰেছৰ বিষয়ে মই লৈ আহিছোঁ। আপোনালোকৰ শুনি হয়তো মাথা নষ্ট হৈ যাব। গতিকে এই 2021ৰ এই লিষ্টটোত কোন কোন এক্ট্ৰেছৰ নাম আছে সম্পূৰ্ণভাৱে ডিটেইলছত ক'ম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰি উৎসাহিত কৰিব, চেনেলটো নতুনকৈ সোমালে ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' আপোনালোকে এই চেনেলটোৰ জৰিয়তে চাই থাকিব পাৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ টেনত আছে কংগনা ৰাণাৱত। কংগনা ৰাণাৱতৰ ধুনীয়া আৰু আটাইতকৈ বহুমুখী অভিনেত্ৰী কংগনা ৰাণাৱতৰ বৰ্তমান সময়ৰ বলিউডৰ আন এগৰাকী ধনী অভিনেত্ৰী। তেওঁৰ নিৰাশাবাদী চিন্তাৰ বাবে তেওঁৰ লাইমলাইট আৰু বিতৰ্কত আছে। প্ৰতিবেদন অনুসৰি কংগনা ৰাণাৱত বৰ্তমানৰ মুঠ মূল্য প্ৰায় 25 নিযুত আমেৰিকান ডলাৰ। নাম্বাৰ নাইনত আছে সোণাক্ষী সিংহা। সোণাক্ষী সিংহাই বহুকেইখন ফিল্মত অভিনয় কৰিছে আৰু তেওঁ বলিউডৰ অন্যতম ধনী অভিনেত্ৰী। সোণাক্ষী সিংহাৰ মুঠ মূল্য প্ৰায় 18 নিযুত আমেৰিকান ডলাৰ। সোণাক্ষী সিংহাই সফলতাৰে বলিউডৰ আটাইতকৈ ধনী অভিনেত্ৰী তালিকাত 2021ৰ 9ম স্থান দখল কৰিছে। নাম্বাৰ এইটত আছে আলিয়া ভাট। আলিয়া ভাটে ৰাজ্যী, হাইৱে, টু ষ্টেটাছ আদিকেই ধৰি বহুতো চলচ্চিত্ৰ অভিনয় কৰি তেওঁৰ ভিতৰত থকা অভিনয় প্ৰতিভা প্ৰদৰ্শন কৰিছে। আলিয়াই মেক মাই টিপ, লেজ, লাক্স, ফিলিপছৰ দৰে আদি বহুতো বিখ্যাত ব্ৰেণ্ডৰ এডভাৰটাইজমেণ্ট কৰে। আলিয়াৰ মুঠ মূল্য হৈছে 25 মিলিয়ন ডলাৰ। নাম্বাৰ ছেভেনত আছে কেটৰিনা কেফ। কেটৰিনা কেফ তেওঁৰ প্ৰতিখন চলচ্চিত্ৰৰ বাবে 12 কোটি টকা লয় আৰু তেওঁ এগৰাকী জনপ্ৰিয় সফল অভিনেত্ৰী। কেটৰিনাই বহুতো ব্ৰেণ্ডৰ এডভাৰটাইজমেণ্ট কৰে আৰু কেটৰিনাৰ মুঠ মূল্য হৈছে 32 মিলিয়ন আমেৰিকান ডলাৰ। নাম্বাৰ ছিক্সত আছে ঐশ্বৰ্য্যা ৰায় বচ্চন। প্ৰতিখন চলচ্চিত্ৰৰ বাবে ঐশ্বৰ্য্যাই 3.2 মিলিয়ন ডলাৰ লয়। তেওঁ এগৰাকী শ্ৰেষ্ঠ অভিনেত্ৰী আৰু তেওঁ কেইবাটাও ব্ৰেণ্ডৰ এডভাৰটাইজমেণ্ট কৰি ধন উপাৰ্জন কৰে। ঐশ্বৰ্য্যা ৰায় বচ্চনৰ আনুমানিক মুঠ মূল্য 35 মিলিয়ন আমেৰিকান ডলাৰ। নাম্বাৰ ফাইভত আছে মাধুৰী দীক্ষিত। সৰ্বাধিক উপাৰ্জন কৰা ভাৰতীয় অভিনেত্ৰীসকলৰ ভিতৰত এগৰাকী, মাধুৰী দীক্ষিতে প্ৰতি ফিল্মৰ বাবে 3-4 কোটি টকা লয়। তেওঁ অলপতে আলিয়া ভাট, বৰুণ ধাৱান, সোণাক্ষী সিংহা আৰু আদিত্য ৰয় কাপুৰৰ সৈতে এখন নতুন ছবি কৰিছে আৰু তেওঁৰ নিখুঁত সৌন্দৰ্য আৰু অভিনয় দেখুৱাই দৰ্শকসকলক মন্ত্ৰমুগ্ধ কৰি তোলে। মাধুৰী দীক্ষিতৰ মুঠ মূল্য হৈছে 35 মিলিয়ন আমেৰিকান ডলাৰ। নাম্বাৰ ফ'ৰত আছে অনুষ্কা শৰ্মা। অনুষ্কা শৰ্মাই তেওঁৰ প্ৰতিখন চলচ্চিত্ৰৰ বাবে 5 কোটি টকা লয়। অনুষ্কাই ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক বিৰাট কোহলিৰ লগত বিয়া হৈছে আৰু এতিয়া তেওঁ নিজৰ কাপোৰৰ ব্ৰেণ্ড নুচুৰ এডভাৰটাইজমেণ্ট চলাই আছে। অনুষ্কা শৰ্মাৰ মুঠ মূল্য হৈছে 40 মিলিয়ন আমেৰিকান ডলাৰ। নাম্বাৰ থ্ৰীত আছে দীপিকা পাডুকন। দীপিকা পাডুকনে প্ৰতিখন চলচ্চিত্ৰৰ বাবে প্ৰায় 15 কোটি টকা লয় আৰু এটা এডভাৰটাইজমেণ্টৰ পৰা 8 কোটি টকালৈ আহে। শ্বাহৰুখ খানৰ বিপৰীতে প্ৰথম চলচ্চিত্ৰ ওম শান্তি ওমৰ সৈতে দীপিকা পাডুকনে বলিউডৰ ভৰি দিয়ে আৰু জনপ্ৰিয়তা অৰ্জন কৰে। আজিকালি তেওঁ বলিউডৰ সৰ্বাধিক উপাৰ্জন কৰা অভিনেত্ৰীসকলৰ মাজৰ এগৰাকী। দীপিকাৰ মুঠ মূল্য হৈছে 45 মিলিয়ন আমেৰিকান ডলাৰ। নাম্বাৰ টুত আছে প্ৰিয়ংকা চোপ্ৰা। প্ৰিয়ংকা চোপ্ৰা এগৰাকী সফল অভিনেত্ৰী যি 45 মিলিয়ন ডলাৰৰ মুঠ মূল্যৰ সৈতে হট অভিনেতাগৰাকীয়ে 2021ৰ বলিউডৰ ধনী অভিনেত্ৰীসকলৰ তালিকাত দ্বিতীয় স্থান দখল কৰিছে। নাম্বাৰ ওৱানত আছে কৰীণা কাপুৰ খান।
বলিউডৰ এগৰাকী ধনী অভিনেত্ৰী হৈছে কৰীণা কাপুৰ খান। তেওঁ প্ৰতিখন চলচ্চিত্ৰৰ বাবে 20 কোটি টকা লয় আৰু শেহতীয়াকৈ তেওঁৰ ভগ্নী কৰিশ্মা কাপুৰৰ সৈতে নেটমেড এডভাৰ্টাইজমেণ্টতো দেখা গৈছে। কৰীণাৰ মুঠ মূল্য হৈছে 60 মিলিয়ন আমেৰিকান ডলাৰ।